বহুত ভাল থাকে ভিডিও কৰি দিছিন ন এই ধৰ এই ফালৰ পৰা দে ক্লিক কৰি লবি হা ক্লিক কৰা নাই মই কৰিব জানো নেকি মই এই ফালৰ পৰা কৰিছো দে অ তই কেনে কি কৰ প্ৰফেশনাল কেমেৰা মেনে হয় কেমেৰা মই ইমান নাজানো দে কৰি দিছ আৰু হলেও ভাল হয় না কেমেৰা পৰ্সন নাম কি মই হৈতে আমি কৈ আছো নাগালে হেলো হেলো বঢ়িয়া কি হল দিদাপুৰতে ধৰে না কিমান কিলোমিটাৰ দৌৰিছিল ন 13 কিলোমিটাৰ দৌৰিছিল ডাঙৰ ডাঙৰ পাহাৰবোৰ ধুনীয়াকৈ উঠাব দেই বহুত ভাল আহে 32,000 টকীয়া হ'ব আৰু দিয়া